দাদা, সেনিটাইজ বিছনা আছে? সেনিটাইজ বিছনা বাইদেউ পৰি গৈছে, নাৰ্চ বাইদেউ চেনিটাইজ বিছনা নাই, এখন বিছনা খালী আছে কিন্তু ইয়াতে। চকচোন চেনিটাইজ যদি কৰিব পাৰে ওপৰত পাৰিবিনি। তেখেতৰ এই বাইদেউৰ অলপ প্ৰব্লেম হৈছে, পিপি কিট পিন্ধি আছেতো। নাই নাই নাই, ও পিপি কিট পেহেনকে ৰাখা হে না। বেড বেড স্যানিটাইজ বেড লাগিব ন, পিপি কিটটো খুলি দিব নোৱাৰে পটককে। আৰে এনেকুৱা লাগিছে, মই ধৰো নেকি এনেকুৱা লাগিছে। অঁ নিশ্চিত নিশ্চিত, লেকে জানা হে বাইদেউ। মই হে দাদা ধৰক, দাদা ধৰিব পাৰিবতো। দাদা এই বেডটো নাই, বেডটো বেডটো লৈ আনক। চেয়াৰত নোৱাৰিব দাদা নিব, বেডটো হ'লে ভাল আছিলে। ক'ত গৈছে বেডটো, লৈ গৈছিলে এইটো।